কাইলে উচ্চতম ন্যায়ালয়ত নিৰ্ণয় হ'ব অসমৰ ভৱিষ্যত। সংশোধিত নাগৰিকত্ব আইন সন্দৰ্ভত কাইলে উচ্চতম ন্যায়ালয়ত হ'ব শুনানি। কাৰ বৈধতাক প্ৰত্যাহ্বান জনাই আছো এ জে ৱাই চিপিকে ধৰি প্ৰায় 20টা দল সংগঠনে দাখিল কৰিছে ৰাজহুৱা স্বাৰ্থজনিত আবেদন। লেখ আবেদন দাখিল কৰা বিভিন্ন পক্ষৰ অধিবক্তাই জনোৱা মতে নাগৰিকত্ব আইনখনৰ প্ৰথমে স্থগিতাদেশ বিচৰা হ'ব আৰু পাছত বিচৰা হ'ব আইনখনৰ বাতিলকৰণ। চৰকাৰে যাতে আইনখন কাৰ্যকৰী কৰিব নোৱাৰে ইয়াৰ বাবে বিচৰা হ'ব তাৎক্ষণিক স্থগিতাদেশ। সদৌ অসম ছাত্ৰ সন্থাই আমি যোৱা 12 তাৰিখে চি এ এ বাতিল কৰাৰ বাবে ইতিমধ্যে মহামান্য উচ্চতম ন্যায়ালয়ত আমি আবেদন জনাইছোঁ আৰু প্ৰাথমিক পৰ্যায়ত চি এ এ স্থগিতকৰণৰ কাৰণেও আমি এক আবেদন জনাইছোঁ। গতিকে আমি আশা কৰিছোঁ যে অসম তথা উত্তৰ অঞ্চলৰ জনসাধাৰণৰ স্বাৰ্থত মহামান্য উচ্চতম ন্যায়ালয়ে এক ন্যায় দিব। আৰু গোটেই কথাটো এনেকুৱা যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজনৈতিক দল আৰু বিশিষ্ট ব্যক্তি তেখেতসকলেও আবেদন জনাইছে, কিন্তু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ যিবোৰ আবেদন তাৰ লগত এটা পাৰ্থক্য হ'ল, তেখেতসকলে হিন্দু খ্ৰীষ্ট পাৰ্চী বা খ্ৰীষ্টান জৈন এইকেইটা ধৰ্মৰ উপৰি মুছলমান ধৰ্মৰ মানুহকো একেলগে চি এ এত অন্তৰ্ভুক্ত কৰিবলৈ দাবী জনাইছে। গতিকে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ মাত্ৰ যিসকলে আবেদন কৰিছে বেছি সংখ্যকে এই চি এ এ বাতিল কৰাৰ দাবী জনাইছে আৰু মহামান্য উচ্চতম ন্যায়ালয় হস্তক্ষেপ কৰি এই বিষয়টো অতি শীঘ্ৰে স্থগিতকৰণ কৰিব লাগে আৰু মহামান্য উচ্চতম ন্যায়ালয় এই বিলখন স্ক্ৰেপ কৰিব লাগে, এই আইনখন স্ক্ৰেপ কৰিব লাগে। আৰু ছাত্ৰ সন্থাৰ আমাৰ মহামান্য ন্যায়ালয়ৰ ওপৰত আস্থা আছে। ন্যায়ালয়ে অসমীয়া মানুহক, অসমৰ জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী সকলো শ্ৰেণীৰ জনসাধাৰণক ন্যায়ালয়ে ন্যায় দিব। আমি আশা কৰিছোঁ মহামান্য উচ্চতম ন্যায়ালয়ে যিহেতু অহাকালি শুনানিৰ দিন ধাৰ্য কৰিছে, গতিকে প্ৰাথমিক পৰ্যায়ত আমাক এই আইনখন স্থগিত কৰি পৰৱৰ্তী পৰ্যায়ত এই আইনখন বাতিল কৰাৰ কাৰণে ন্যায়ালয়ে নিশ্চয় পদক্ষেপ গ্ৰহণ কৰিব। আমাৰ আস্থা বিশ্বাস মহামান্য উচ্চতম ন্যায়ালয়ৰ ওপৰত আছে। ন্যায়ালয়ৰ জৰিয়তে আমি বহুকেইটা কথাত অসমৰ জনসাধাৰণে আগতে ন্যায় পাইছোঁ, সেইকাৰণে আমি আশাবাদী যে মহামান্য উচ্চতম ন্যায়ালয় আমাক জাষ্টিছ দিব। কাইলৈ আমাৰ এই চি এ বি বা কাৰ যোনখিনি মেটাৰ্ছ ৰিট পেটিশ্যনছবোৰ কোৰ্ট ওৱানত লিষ্ট হৈ আছে আইটেম 38 হিচাপে, এতিয়া আমি এইমাত্ৰ কজ লিষ্টৰ পৰা আমি ইনফৰ্মেশ্যন পাইছোঁ কোৰ্ট ওৱান আইটেম 38 কাইলৈ। আৰু আজি আমি আৰু দুখন অসমৰ পৰা আৰু দুখন আবেদন আমি দাখিল কৰিছোঁ। এখন আবেদন হ'ল আপোনাৰ সদৌ অসম মটক সন্মিলন আৰু এখন আবেদন আমি ডিগবৈ ৰাইজৰ হৈ আজি আই অ' চি ঠিকাদাৰ সন্থাৰ সৌজন্যত আজি এখন আবেদন আমি আৰু এখন দাখিল কৰিছোঁ। এই দুটা অৰ্গেনাইজেশ্যনো আজি ইয়াতে ৰিট পিটিশ্যন ফাইল কৰিছে। আমাৰ মেইন প্ৰেয়াৰ এইটোৱে যে ফৰ দ্য টাইম বিং আমি ইণ্টাৰিমত খুজিছোঁ যে যিটো অসুবিধা অসমত এতিয়া হৈ আছে, যিটো প্ৰব্লেম অসমে ফেচ কৰি আছে, সেইটোৰ কাৰণে আমি ইণ্টাৰিম প্ৰেয়াৰত খুজিছোঁ যে ফৰ দ্য টাইম বিং এই একখন অসমত যাতে এপ্লিকেবল নহয়, এলং উইথ আদাৰ প্ৰেয়াৰ অলছ' আৰু যিটো আমাৰ মেইন প্ৰেয়াৰ হয় তাতে আমি এই চিটিজেনশ্বিপ একখনৰ এমেণ্ডমেণ্টটো ইমপ্লিমেণ্টেশ্যনৰ এগেইনষ্টত আমি আমাৰ অবজেকশ্যন দিছোঁ যে এই একখন আনকনষ্টিটিউশ্যনেল হয়। সংশোধিত নাগৰিকত্ব আইনক লৈ ৰাজ্যজুৰি হৈ থকা গণ প্ৰতিবাদৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিছে আলোচনাৰ দুৱাৰ। আলোচনাৰ জৰিয়তে সংশোধিত নাগৰিকত্ব আইনৰ বিবাদ মীমাংসাৰ আশা চৰকাৰৰ। চৰকাৰ এই ঘোষণাৰ পিছত প্ৰথম প্ৰতিক্ৰিয়া সদৌ অসম ছাত্ৰ সন্থাৰ। প্ৰধানমন্ত্ৰীৰ সৈতে আলোচনা কৰাত কোনো আপত্তি নাই, কিন্তু মূল বিষয়ৰ পৰা কোনো কাৰণতে সদৌ অসম ছাত্ৰ সন্থা এক বিন্দু আঁতৰি নাহে বুলি স্পষ্ট মন্তব্য আছুৰ সভাপতি দীপাংক কুমাৰ নাথৰ। গৃহমন্ত্ৰী ডাঙৰে আলোচনালৈ মাতিছিল, প্ৰায় 1.5 ঘণ্টা ধৰি আছুৰ লগত পোনপটীয়া আলোচনা অনুষ্ঠিত হৈছিল। আমি সেই সময়ত বিলখন, এতিয়া যিখন আইন চি এ এ, আমি স্পষ্টকৈ মানি নলওঁ আৰু অসমৰ জনসাধাৰণৰ ক্ষতি হ'ব বুলি যুক্তি সহকাৰে আমি উত্থাপন কৰাৰ পিছত 24 ঘণ্টা নহওঁতে এইখন আইনত পৰিৱৰ্তন কৰিলে, এইখন আইনত ৰূপায়ণ কৰিলে। গতিকে আমি সেইকাৰণে এনে আলোচনাৰ প্ৰতি আমি বিশ্বাসী নহয়। যদি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে বিচাৰে, তেতিয়াহ'লে আমি যিহেতু গণতান্ত্ৰিক সংগ্ৰাম ৰাজপথত কৰি আছোঁ আৰু সংগ্ৰামৰ আন এটা কৌশল হ'ল আলোচনা, গতিকে আলোচনাৰ কাৰণে আমি বহিব পাৰোঁ, কিন্তু আলোচনাৰ নামত আলোচনাৰ আমি পক্ষপাতী নহয়। জাতিয়ে যিটো বিচাৰিছে
অসমৰ ৰাইজে যিটো বিচাৰিছে তাতকৈ একচুৱেলি মানুহ আমি কিন্তু আঁতৰি আহি আলোচনাত বহাৰ পক্ষপাতি নহয়। সংগ্ৰামো চলিব, আলোচনাও চলিব। আমি আশা কৰিছোঁ তেনে শুভবুদ্ধি যদি কেন্দ্ৰীয় চৰকাৰৰ উদয় হয় তেতিয়াহ'লে সদৌ অসম ছাত্ৰ সন্থাই আমি আমাৰ মাজত এই বিষয়টো যোগাত্মকভাৱে আমি আলোচনা কৰি পৰৱৰ্তী পদক্ষেপ গ্ৰহণ কৰিম।